মই সদায় আহিম দেই। এতিয়া মই শিকি ৰলো, মই নেপালী এটা লৈ যাব পাৰিম। আও খাম আও খাম লাগিছে দেই। গুড ইভিনিং গাইজ, পদ্ম এক্টিং বিটিছলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। মই আছো আজি 7 জানুৱাৰী এটা গুৱাহাটীত আহিছিলো। আপোনালোকেতো জানে মই এটা আৰ্টিফিচিয়েল ইনচিমিনেটৰ হিচাপে কাম কৰি আছো, কিন্তু মই এতিয়া অবাক এটা ঠাইত তেওঁলোকৰ ঘৰত মই এআই কৰিব আহোঁতে ইয়াত থকা মোৰ আইতাগৰাকী, ইয়াত চাওক আইতা, এই আইতাগৰাকীয়ে বিশেষ কাম এটা কৰি আছে। এতিয়া মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিয়া, মানে কি কামত লগাব এইটো আপোনালোকে? কিবা পূজা পূজা কৰিম। কি পূজা কৰিব আপোনালোকে? মানে গোহালি পূজা যি অকম পাতিলেও এইটো লাগে আমাক। অ, আপোনালোকক এইটো লাগিবই ন? লাগে। বৰ কঠিন কাম নহয়, তেওঁলোকে এইটো তেওঁলোকৰ কাৰণে একদম সহজ কাম। এইটো এইবোৰ আমি আগতে খাইছিলোঁ, নেচাৰেল, কোনো ধৰণৰ পৰিৱেশ বিনষ্ট নকৰে এইবোৰে। এইটো এইবোৰ দালি খাব পাৰে, চব্জি খাব পাৰে, চটনি খাব পাৰে, চব বস্তুৱে খাব পাৰে। মই থালি বনাই দিম অলপ পিছত, কাঁহী, ডাঙৰ কাঁহী বনাম বুলি কৈছে। এতিয়া মোক দেখুৱাব আইতাই কেনেকৈ বনায় এখন। এতিয়া আইতাই মোক দেখুৱাব বাতি এটা বনাই কেনেকৈ বনায়। তেনেই সহজ বোলে তেখেতৰ কাৰণে, কিন্তু আমি নজনাবৰ কাৰণে সাধাৰণ কামটো বহুত কঠিন। দুখন পাত ল'লে, দুখিলা পাত ল'লে, আচ্ছা তেনেই সহজ ন? মই এটা আজি নজনা কাম এটা শিকি লৈছো, এয়া মোৰ ভিডিঅ' বনাইছো, ভিডিঅ' আকাৰে আপোনালোকক মোক এতিয়া ইয়াৰ মাজতে এইখন বনাই থাকোঁতে মোৰ ককা, এয়া চাওক, এয়া ককা, বুঢ়া বুলি কওঁ মই আচলতে মৰমত, কিন্তু নেপালী ভাষাত বুঢ়া বুঢ়ী ক'লে অলপ শুনিবলৈ বেয়া হয়, কিন্তু ককা বুলিয়ে কৈছোঁ। এয়া চাওক মোক দিলে এতিয়া দেশী ঘি, গাখীৰৰ পৰা বনোৱা একদম লোকেল ঘি, খাই দিম নেকি? ডাইৰেক্ট খাই দিওঁ, একো নহয় তো। এইখিনি হৈছে দেশী ঘি মোক ককাই দিলে, এইটো হৈছে ককা, ককাৰ লগতে দুজনী নাতিনী, তিনিগৰাকী নাতিনী, ইয়াত আছো মই। এতিয়া খাইছো মই দেশী ঘি লগত গাখীৰ। এইখিনি খাই থাকোঁ দেখাওঁতে আইতাই এইটো বাতিটো বনাই দিলে, মই খাই শেষ কৰি লৈছো। আহ মাই গড, এনেকুৱা পৃথিৱীত ইমান ভাল সোৱাদ থাকেনে বাৰু? আও খাম আও খাম লাগিছে দেই। খাবি? মই সদায় আহিম দেই। বাহ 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 বাহ, ইয়াতকৈ সুখ নাই পৃথিৱীত, পৰম সুখ মই ইয়াতে অনুভৱ কৰিছোঁ আজি। আৰু দুই আৰু এটা বনাই আছে বাতি, এইটো বাতি নহয় দেই, এইটো কি এইবাৰ বনাইছে বোলে কাঁহী, ডাঙৰ কাঁহী এখন বনাইছে। কেনেকৈ বনাই আপোনালোকক মই দেখুৱাই দিছোঁ, মই যিমান পাৰোঁ যত্ন কৰিছোঁ, কিমানখিনি পাৰোঁ দেখুৱাইছোঁ আপোনালোকক। দাইল, ভাত, ৰুটি, চব খালোঁ, যি খালোঁ। এইটো এটা বিশেষত্ব, এইখিনি পৰিৱেশ কেতিয়াও বিনষ্ট নকৰে, এইবোৰ মাটিৰ লগত 10 দিনতে জ্বলি মেলি শেষ হৈ যাব, জ্বলাই দিলোঁ পৰিৱেশ বেয়া নকৰে। কিন্তু আপোনালোকৰ প্লাষ্টিকবোৰ জ্বলালে আপোনালোকে গোটেই পৰিৱেশটো বেয়া কৰি দিয়ে। এইটো এটা চাওক, এতিয়া আইতাই বনাই ইতিমধ্যে মোক দিছে হাতত, ইমান ধুনীয়াকৈ বনাই দিছে, শুকোৱাৰ লগে লগে বহুত ধুনীয়া হৈ যাব। এইটো এইটো ইয়াত থৈ দিওঁ ন, এইটো এটা বাতি, আগতে বনাই থোৱা বাতি, এইখিনি শুকালে ধুনীয়া লাগে ন? আচ্ছা, এইটো ইয়াততো মই ভাত দিম, ভাত দিব, ঢাকি দিব, খুলিব,
কেনেকে খুলে তার উপরে গম পাবো তাৰমানে যদি খান্দানি নহয় খুলিব নোৱাৰে খান্দানি মানে মানে নেপালী হয় না সেইটো গম পাবলে নেকি কি আচাৰ ব্যৱহাৰ কেনেকুৱা মানুহক ভাল ব্যৱহাৰ কৰে নকৰে আচ্ছা আচ্ছা পাইছে নে নাই পোৱা পাইছে নাই আচ্ছা অকমান দি ভগৱানৰ নামত আচ্ছা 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 খালি থৈ দিব এইটো মানে ইয়াত ফুলিব মুচিব ভগৱান নাম লৈ খাব আচ্ছা আচ্ছা তেতিয়া সেইটো খান্দানি তাৰমানে শ্ৰীকৃষ্ণ অৰ্পণ মস্তু কৰি খাব আচ্ছা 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 বহুত চবৰে নিয়ম বেলেগ বেলেগ ন ঠিক আছে এতিয়া মই শিকি ৰলো মই নেপালী এটা লৈ যাব পাৰিম।